খেলা ধূলা কৰি আছে কিমানটা বাচ্ছা আছে গোটেই দেশত ঠিকে থাকে বাচ্ছাখিনি আছে না দে কেম্পত যাব পৰা হ'ব ঘৰত যাব পৰা কেতিয়া হ'ব আৰু

প্রিন্সিপাল স্যার আমি কোনট নাইলো আর কোনট নাইলো একটু ভালো হবে নহীৰা গুই মাৰ ওপৰত যি ব্ৰহ্মপুত্ৰৰ মাথাউৰি আছে সেই মথাউৰিৰ যিখিনি ৰিভাৰ ছাইডত পৰিয়াল আছে তেওঁলোকে ব্ৰহ্মপুত্ৰৰ যেতিয়াৰ পৰা পানী বাঢ়িছে তেওঁলোকৰ ঘৰত পানী সোমাইছে আৰু একেবাৰে ছাললৈকেও পানী সোমাইছে মানুহখিনি কষ্টত আছে তিনিওটা ৰিলিফ কেম্প মই চালোঁ আৰু ৰাস্তাত আহোঁতে বিভিন্ন স্থানত গাড়ী ৰখাই স্থানীয় ৰাইজৰ লগতো কথা বতৰা পাতিলোঁ ৰিভাৰ চাইডত থকাৰ কাৰণে মানুহখিনিৰ কষ্ট প্ৰত্যেক বছৰে হৈ আছে মই চাওঁ কেনেকৈ মানুহখিনিক সকাহ দিব পাৰি ৰিলিফৰ কথা সুধিছোঁ ৰিলিফ ভাল কৰি পাইছে পিছত ক্ষতিগ্ৰস্ত ঘৰবিলাকৰো তালিকা মই এতিয়া ডিচিক বনাব কৈ থৈ যাম যাক যেনেকৈ পাৰোঁ আমি নিশ্চয় সহায় কৰিম স্বাস্থ্য বিভাগ সষ্টম হৈ আছে আৰু আমি বানপানী যোৱাৰ লগে লগে মেগা মেডিকেল কেম্পো কৰিম যাতে মানুহক আমি সহায় কৰিব পাৰোঁ আৰু আমি চকু ৰাখিম যাতে ডায়েৰিয়া কলেৰা আদি বেমাৰ নহয় চাওক মানুহৰ কৃষিভূমি মানুহে এপ্লাই কৰে উদ্যোগিক ভূমিৰ কাৰণে এতিয়া ৰাইজক যদি আমি মাটিৰ ৰিক্লাছিফিকেশ্যন কৰিব নিদিওঁ তেতিয়াও মানুহে বেয়া পায় গতিকে গোটেই কথাখিনি স্থানীয় ৰাইজে মিটিং কৰি আমাক যদি এনেকুৱা পৰামৰ্শ দিয়ে যে এইটো জেগাত আপোনালোকে লেণ্ড ৰি ক্লাছিফিকেশ্যন নকৰিব তেতিয়া আমি নকৰোঁ কিন্তু সাধাৰণতে জলাশয়সমূহ সেইটোৱেই যে চৰকাৰী জলাশয়টো পুতিব নোৱাৰে কিন্তু যি মানুহৰ ম্যাদি পট্টাৰ জলাশয় তাক মানুহে পুতে এতিয়া মেডিপতাৰ মাটিত চৰকাৰে হস্তক্ষেপো কৰিব নোৱাৰে কিন্তু যদি পঞ্চায়তৰ মানুহে মিটিং কৰি আমাক কয় যে এইটো ৱেটলেণ্ড কৰি দিয়ক বা এইটো নন ইণ্ডাষ্ট্ৰিয়েল লেণ্ড কৰি দিয়ক তেতিয়া আমি কৰিব পাৰিম গতিকে আপোনালোকে ৰাইজৰ সচেতনতা বৃদ্ধি কৰি ৰাইজৰ পৰা স্মাৰক পত্ৰ দিলে মই নন ইণ্ডাষ্ট্ৰিয়েল লেণ্ড কৰি দিব পাৰিম চাওক এয়াৰপৰ্টত যিখিনি পানী হৈছে সেইখিনি আমি কাল্পনি দি পানীখিনি ওলাই লৈ যোৱাৰ এটা ব্যৱস্থা কৰিছোঁ আৰু এয়াৰপৰ্টখন বাৰু আমি বচাই ল'ম কিন্তু বাকীও ৰাইজৰ ক্ষতি হৈছে গতিকে ৰাইজে অলপ মিটিং এখন কৰি সুস্থিৰ সিদ্ধান্ত লৈ আমাক যদি কয় যে ইয়াৰ এগ্ৰিকালচাৰ লেণ্ড একেবাৰে ট্ৰান্সফাৰ কৰিব নালাগে ইণ্ডাষ্ট্ৰিয়েললৈকে আমি বন্ধ কৰি দিব পাৰিম গতিকে অলপ ৰাইজে সচেতনতাৰ সৃষ্টি কৰি ৰাইজে মোক ক'লে হ'ল কিন্তু মই নিজে কৰিলে আকৌ দুই এজন ৰাইজে মোক বেয়া পাব সেইটো কাৰণে কাঠৰ দাঁতিৰ কাভাৰ ড্ৰয়িং বনাবৰ কাৰণে গাঁৱত কিমান হাজাৰ কোটি টকা লাগিব গতিকে চৰকাৰে পুঁজি সাপেক্ষে এতিয়াতো আমি টাউনবিলাকতো কৰিব পৰা নাই গতিকে কেঁচা ড্ৰেই ড্ৰেইনবিলাক বচাই ৰখাটো এটা ডাঙৰ কথা মই ভাৰতৰ বিভিন্ন ৰাজ্যত দেখিছোঁ যে ৰাইজে কেঁচা ড্ৰয়িং ড্ৰেইনবিলাক বজাই ৰাখে কিন্তু কেঁচা ড্ৰয়িং ড্ৰেইন পকা কৰি তাত কাভাৰ কৰা সি কিমান হাজাৰ কোটি টকা লাগিব ইমানটো ৰাজ্য চৰকাৰৰ সম্পদেই নাই ৰাষ্ট্ৰীয় সমস্যা ঘোষণা কৰিলে বা নকৰিলে সমস্যা ঘোষণা কৰিতো লাভ নাই ৰাষ্ট্ৰীয় সমাধান ঘোষণা কৰিব লাগিব সমস্যা ঘোষণা কৰিলে মই কি পাম তাৰ পৰা খালী এটা বাৰে বাৰে যেতিয়া ফৰেনৰ পৰা মানুহ আহিব কম্পিউটাৰ মাৰিব দেখিব এইটো ৰাষ্ট্ৰীয় সমস্যা কোনো অসমত নাহা হ'ব সমস্যা বুলি ক'লেতো নাহিব মানুহ সমাধান বুলি ক'লেহে আহিব গতিকে আমাৰ চকুটো আছে কেনেকৈ বানপানীৰ সমস্যাটো আমি সমাধান কৰিব পাৰোঁ আজি আপোনালোকে চাওক যে ৰাজ্য চৰকাৰৰ প্ৰচেষ্টাত আজি আপোনালোকে পলাশবাৰীতে চাওক এই গোটেই মথাউৰিৰ ছাইডত ক'তো পানী তেনেকৈ উঠা নাই সমস্যাটো ৰিভাৰ ছাইডত হৈ আছে য'ত মথাউৰি নদীৰ ফালে মানুহ আছে এইবাৰ বানপানী দুহেজাৰ চাৰি চনত চাৰিশ তিনিশ মথাউৰি ভাঙিছিল এইবাৰ মাত্ৰ দুটা তিনিটা মথাউৰি ভাঙিছে গতিকে লাহে লাহে আমি সমাধানৰ পথত আগবাঢ়িছোঁ আমাক পুঁজি লাগে যাতে আমি সমাধান কৰিব পাৰোঁ সেইকাৰণে এইবাৰো আমি এ ডি বিৰ পৰা পুঁজি ভাৰত চৰকাৰে আমাক দিছে বেকীৰ ওপৰত মথাউৰি বনাব বুঢ়ী ডিহিঙৰ ওপৰত মথাউৰি বনাব ভাৰত চৰকাৰে মোক কৈছে যে আৰু টকা পইচা দিম য'ত য'ত মথাউৰি বনাব সেইকাৰণে মই সমস্যাৰ চেষ্টা কৰা নাই মই ৰাষ্ট্ৰীয় সমাধান ঘোষণা কৰিব পাৰি নেকি তাৰ কাৰণে চেষ্টা কৰিম কিন্তু গুৱাহাটীতো যথেষ্ট এজাক বৰষুণ দিলে গুৱাহাটীত পানীটো যোৱাবাৰ বি বৰুৱা কলেজত উঠিছিল এইবাৰ উঠা নাই জি এছ ৰোডত উঠিছিল এইবাৰ উঠা নাই গতিকে পানীটো নতুন নতুন জেগাত গৈছে য'ত য'ত পুৰণা জেগাত গৈছে তাত আমি সমাধান কৰিছোঁ আকৌ গৈ নতুন জেগাত উঠিছেগৈ গতিকে পানীক আমি খেদি আছোঁ পানীয়ে নতুন জেগাত গৈ আছে আমি আকৌ নতুন জেগাত গৈ আছোঁ আগতে মই সৰু থাকোঁতে সৰু মটৰীয়া ৰুক্মিনী গাঁৱত একেবাৰে পানী নুঠিছিল এতিয়া তাত পানী উঠিলে মই সৰু থাকোঁতে পানী উঠিছিল শিলপুখুৰী গান্ধী বস্তিত তাতে এতিয়া এটোপাল পানীও নুঠে গতিকে গুৱাহাটী নগৰখন ডাঙৰ হৈ যোৱাৰ লগে লগে সমস্যাবিলাক সমাধান হৈ পৰিৱৰ্তন হৈ গৈ আছে আমিও খেদি আছোঁ যাক যেনেকৈ পাৰোঁ কিন্তু এইবাৰ মেঘালয়ত অভিলেখ সংখ্যক বৰষুণ হৈছে বহুত পানী নামি আহিছে আৰু গুৱাহাটীত আপোনালোকে চাওক যোৱা পৰহি বানপানী হৈছে ক'তো ট্ৰেফিক ৰখা নাই আজি দিল্লী বোম্বাইৰ পৰিৱেশ চাওক যে আৰবান ফ্লাডিঙৰ কি অৱস্থা গুৱাহাটীতো আমি একেবাৰে ৰাইজক এদিনৰ কাৰণেও ৰাস্তাটো বন্ধ হ'ব দিয়া নাই জি এছ ৰোড আৰ জি বৰুৱা ৰোড গোটেই ৰাস্তাবিলাক খোলা আছে খালী যিখিনি সৰু মটৰীয়া ৰুক্মিনীগাঁও হাতীগাঁও আৰু আমাৰ অনিল নগৰ নবীননগৰ এই স্পটকেইটাত আমি কি কৰিব পাৰোঁ চাওঁ কিন্তু বাকীটো জেগাততো বহুত পানী হোৱা নাই তেনেকৈ যি যোৱা বছৰ যিমান বেয়া হৈছিল এতিয়ালৈকে সিমান হোৱা নাই যোৱা বছৰতো বি বৰুৱা কলেজৰ সন্মুখেদিয়ে গাড়ী নাযায় এইবাৰতো গাড়ী চলাচল কৰি আছে দিনে ৰাতিয়ে কথা ক'ব কথা কৈ থাকিব তাৰপৰা ৰাইজৰ কি সুবিধা হ'ব তেওঁ ৰাতিপাৰ পৰা গধূলিলৈকে তেওঁ কথা ক'ব তাৰপৰা ৰাইজৰ বান বিধ্বস্ত ৰাইজৰ তাৰ পৰা কি লাভ হ'ব ৰিলিফ পাব নে ঘৰ পাব গতিকে বিধানসভাৰ অধিৱেশনতকৈও কেনেকৈ আমি সোনকালে মানুহখিনিক ঘৰ বনোৱা টকা দিব পাৰোঁ কেনেকৈ সোনকালে ৰিলিফ কেম্পৰ পৰা লৈ যাব পাৰোঁ মন্ত্ৰী বিধায়কসকল বিধানসভাত বহি থকাতকৈ তেওঁলোক আজি গাঁৱে ভূঞে ঘূৰি আছে কোনটো ভাল আপোনালোকে নিজেই চিন্তা কৰক আজি ময়ে যদি বিধানসভা থাকিলেহেঁতেন মইতো পলাশবাৰীত আহিব নোৱাৰিলোহেঁতেন মোক কৈছে জীয়াকুৰত মাটি দিছিলে মানুহখিনি যাব পৰা নাই মইতো এছ ডি চি আৰু ডি চিৰ লগত কথা পাতিম আৰু পলাশবাৰী সমষ্টিৰ দখলা সত্ৰপাৰা গোটেই এই গোটেই অঞ্চলখিনিত কি ধৰণে আমি সহায় কৰিব পাৰোঁ আমি চেষ্টা কৰিছোঁ এতিয়ালৈকে গড়টো ছয়টা গড় মৰিছে পানীত ডুবি বৰ্তমানলৈকে আৰু প্ৰায় পঁচানব্বৈটা পহু পানীত ডুবি মৃত্যু হৈছে আৰু বাসত্তৰটা ৰেভিনিউ চাৰ্কোল পানীত আক্ৰান্ত হৈ আছে কিন্তু সংখ্যাটো প্ৰতিদিনেই পৰিৱৰ্তন হৈ আছে আমাৰ সেইটো ধনটোতো ৰাইজক পৰিৱৰ্তন কৰিব নিদিয়ে জে জেমৰ পানীৰ পইচা আমি ড্ৰেইনত চেণ্ট্ৰেলৰ পৰা তেৰশ কোটি টকা মোক দিয়ে থৈ দিছে বানপানী হোৱাৰ আগতেই এতিয়ালৈকে আমাৰ ইমান খৰচো হোৱা নাই গতিকে বানপানী হোৱাৰ আগতেই চেণ্ট্ৰেল গভৰ্ণমেণ্টে অসম চৰকাৰক তেৰশ কোটি টকা এইবছৰ দি থৈ দিছে গতিকে আমাৰতো ইমান টকা এতিয়ালৈকে আমি খৰচ কৰিবলগীয়া হোৱাও নাই কাৰণ এইবাৰ আগতে যেনেকৈ গোটেই অসমতে বানপানী হয় এইবাৰ গোটেই অসমতে হোৱা নাই নিৰ্দিষ্ট জিলা কিছুমানত হৈ আছে আমাৰ যোৱা বছৰখন মুকলি কৰা হৈছে